रचना हम कस्मिन गल भवा ना कि आज एक शुभ मुहूर्त ये आत्मलोक प्राप्ति मुहूर्त आज पांच फेब्रुआर 2021 सन इतिहास एट हिस्ट्री इतिहास मैं पुनः सकते नमस्कार जानसो और बेस्ट विश दी आपल उठी प्रजन्म सुंदर भावे शिक्षित कर सुंदर भावे आगे लुंदर परवेश रचना कर जी परिवेशत श्रद्धा भक्ति थाकिबो जी परिवेशत तेउलोकर सुंदर हाथ दुखनर दरे सुंदर भावे आगबाढ़ी जाब लागिब आरो एटा कथा कैछो आमि बेहि कय आजिकालि क्वालिफाइड होले व्हाइट कलर जब एटार पिछत दौरो साकरि एटा आमाक लागे बहुत फील करे बहुत आनसिक्योर फील करे एटा मिसा कथा आमि कृषिको इंडास्ट्री हिसाब लब लागिब आमि सकल क्षेत्र इवेंट मेनेजमेंट जब लागिब आमि स्किल एडुकेशन लब लागिब आमार वर्क कल्चर थाकिब लागिब एइखिनि कथा मैं आपनालोक मोर कोवा धिष्टता ना किन्तु आपनालोक कलो एइखिनि कथा मनत राखिब छात्र छात्रीखिनि सुंदर भावे मोटिवेशन दिब सुंदर भावे ओरियन्टेशन दिब सुंदर भावे काउन्सिलिंग करिब निश्चित भावे आरो महान छात्र छात्री आपनालोक गरिबले सक्षम हब ताके एइ पवित्र मुहूर्तत कामना करि मोर दुखार खामरिछु आमि सकले देश मातृक भाल पाओ अहोम मातृक भाल पाओ आमि अहोम गरिबले आइछु भारत गरिबले आइछु आइछु नय क तो आमी कम भारत माता की सकते कह राइज आम देश मातृण आम जीवन उत्सर्गित भारत माता की धन्यवाद नमस्कार माननीय राज्य शिक्षा मंत्री श्रीजुत भवेश कलिता महोदय धन्यवाद ज्ञापन करलो श्रद्धापिंड जनसाधारण सहय सहजोगे प्रेरणा जुगाय अह আৰু সমাজৰ যুৱক যুৱতীসকলক শিক্ষা জগতত উজ্বলি উঠি ভৱিষ্যতে দেশ তথা সমাজখনক যাতে অধিক শক্তিশালী কৰিব পাৰে তাৰে প্ৰতি লক্ষ্য ৰখা অক্লান্ত যোদ্ধা অসমৰ শিক্ষা বিত্ত স্বাস্থ্য আদি বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ক তেখেতৰ বহুমূলীয়া ভাষণ প্ৰদান কৰিবলৈ আমি বিনম্ৰ অনুৰোধ জনালোঁ আজির এই বিশেষ আৰু মঙ্গলময় দিনটোত আমাৰ মাজত উপস্থিত থকা অসমৰ পৰম শ্ৰদ্ধাৰ আৰু আমাৰ সকলোৰে আপোন মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়া শিক্ষা বিভাগৰ মোৰ সতীৰ্থ মন্ত্রী জলসিঞ্চন বিভাগৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতা ডাঙৰীয়া শিক্ষা বিভাগৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া আয়ুক্ত সচিব প্ৰীতম শইকীয়া ডাঙৰীয়া সচিব মজুমদাৰ ডাঙৰীয়া সেবাৰ অধ্যক্ষ ৰমেশান জৈন ডাঙৰীয়া উচ্চ শিক্ষা বিভাগৰ সঞ্চালিকা গীতুমণি ফুকন ডাঙৰীয়ানী মাধ্যমিক শিক্ষা বিভাগৰ সঞ্চালিকাৰ দায়িত্বত থকা ডক্টৰ দায়িত্বত থকা মমতা হুজাই ডাঙৰীয়ানী আমাৰ মাজত উপস্থিত থকা প্ৰাথমিক শিক্ষা বিভাগৰ সঞ্চালিকা বিজয়া চৌধুৰী ডাঙৰীয়ানী আমাৰ মাজত উপস্থিত সর্বশিক্ষা অভিযানৰ ইডিকে আৰম্ভ কৰি শিক্ষা বিভাগৰ বিষয়া কৰ্মচাৰীসকল আজি অসমৰ বিভিন্ন স্থানৰ পৰা এই আনন্দৰ মুহূৰ্তত ভাগ লবলৈ অহা পৰম শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল তেখেতসকলৰ গৌৰৱী পিতৃ মাতৃ আৰু পৰিয়ালসকল আৰু আজি দূৰদৰ্শনে হওক সামাজিক মাধ্যমে হওক সকলো মাধ্যমৰ যোগেৰে এই অনুষ্ঠান উপভোগ কৰি থকা শ্ৰদ্ধাৰ অসমবাসী ৰাইজ আজি দিনটো আমাৰ সকলোৰে বাবে এটা গৌৰৱৰ দিন
এটা আনন্দৰ দিন আৰু এটা প্ৰাপ্তিৰ দিন ইয়াত আমি দুই ধৰণৰ শিক্ষক আজি আমি ইয়াত উপস্থিত আছো এসাম শিক্ষকে বহু দিন শিক্ষকতা কৰাৰ পিছত আৰু বহু দিন ত্যাগ আৰু বিভিন্ন ধৰণে উৎকণ্ঠাৰ জীৱন কটোৱাৰ পিছত আজি চৰকাৰী স্বীকৃতি বা চৰকাৰী বা ৰাইজৰ আনুষ্ঠানিক মৰ্যাদা লাভ কৰিবলৈ সক্ষম হোৱা 16,484 গৰাকী শিক্ষক আৰু আমাৰ মাজত আন এছাম যুৱক যুৱতী উপস্থিত আছে যিসকলে হয়তো মাত্ৰ এটা বছৰ আগত দুটা বছৰ আগত বা বহুতে হয়তো এতিয়াও অধ্যয়ন কৰিয়ে আছে এক প্ৰকাৰ কব গলে তেজাল ডেকা গাভৰু যি আজি আমাৰ শিক্ষা বিভাগত নিযুক্তি পাব প্ৰথম দিনাখনেই তেখেতসকলে পূৰ্ণ চৰকাৰী চাকৰিয়ালৰ মৰ্যাদা পাব মই এই দুই ধৰণৰ শিক্ষকক আজি দিনটোত আমন্ত্ৰণ কৰাৰ পৰিৱৰ্তে হয়তো দুখন সভা অনুষ্ঠিত কৰি দুই ধৰণে মই নিযুক্তি পত্ৰ বিতৰণ কৰিব পাৰিলোহেঁতেন বা মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আৰু এটা দিন অতিৰিক্তকৈ লোৱাৰ নিশ্চয় মোৰ ধৃষ্টতা আছিল কিন্তু তাকে নকৰি দুই ধৰণৰ শিক্ষক সমাজক মই আজি একত্ৰিত কৰাৰ আঁৰত মোৰ এক বিশেষ উদ্দেশ্য লুকাই আছে আমাৰ শিক্ষা বিভাগ কি ধৰণে আছিল শিক্ষা বিভাগত এটা সময় আছিল যে ৰাইজে বিদ্যালয় প্ৰতিষ্ঠা কৰিছিল এটা সময় আছিল প্ৰয়োজনৰ বাবে চৰকাৰৰ ইন একচনৰ বাবে অৰ্থাৎ চৰকাৰৰ দায়িত্ব চৰকাৰে পালন নকৰাৰ বাবে শিক্ষাৰ পোহৰেৰে আলোকিত কৰাৰ উদ্দেশ্যে ৰাইজে বিদ্যালয়সমূহ প্ৰতিষ্ঠা কৰিছে সেই পৰম্পৰাক আগত লৈ গৈ থাকি আন এচাম ব্যক্তিয়ে হয়তো আৰু বিদ্যালয় কিছুমান প্ৰতিষ্ঠা কৰিছিল আৰু চৰকাৰীভাৱে কোনোবা এটা সময়ত প্ৰাদেশিকৃত হ'ম বুলি নিজৰ জীৱন যৌৱনক বাদ দি আমাৰ এচামে এই বিদ্যালয়সমূহৰ লগত জড়িত হৈ পৰিছিল শিক্ষাৰ অৰ্হত থকাৰ পিছতো চৰকাৰী চাকৰি বা আন বিভাগত যত্ন নকৰি এই তথাকথিত ভেঞ্চাৰ বিদ্যালয়সমূহৰ লগত জড়িত হৈ পৰিছিল 2011 চনৰ পৰা চেগা চুৰুকাকৈ অসমত মই তিনিবাৰ শিক্ষামন্ত্ৰীৰ দায়িত্ব লৈছিলোঁ প্ৰতিবাৰে হয়তো কোনোবাবাৰ দুবছৰ কোনোবাবাৰ ডেৰ বছৰ একেলগে শিক্ষামন্ত্ৰী হৈ থকাৰ মোৰ সৌভাগ্য হৈছিল আমি যিমানেই প্ৰাদেশিকৃত বিদ্যালয়ৰ সমস্যাবিলাক সমাধান কৰিবলৈ চেষ্টা কৰিছিলোঁ দুই ধৰণৰ সমস্যাই আমাৰ সন্মুখত থিয় দি উঠিছিল এটা মানৱীয় সমস্যা এই শিক্ষক শিক্ষয়িত্ৰীসকলে জীৱনৰ যাক আমি প্ৰাইম টাইম বুলি কওঁ সেই প্ৰাইম টাইমটো তেখেতসকলে এই বিদ্যালয়সমূহৰ লগত জড়িত হৈ থকাৰ পিছত তেওঁলোকৰ সন্মুখত কোনো বিকল্প মুকলি হৈ থকা নাছিল মোৰ দুখ লাগে কেতিয়াবা বেয়া লাগে কেতিয়াবা খং উঠে কেতিয়াবা মনত কষ্ট পাওঁ কেতিয়াবা ভাল পাওঁ কেতিয়াবা বেয়া পাওঁ যেতিয়া এই শিক্ষাগুৰুসকলৰ বহুতেই কোনোবা এটা সময়ত কোনোবা এজন ৰাজনীতিবিদৰ ভৰিত ধৰিও
প্রাদেশিকরণের বাবে ভিক্ষা মাগে। এই পরিবেশ আমি নির্মাণ করা পরিবেশ নহয়, এই পরিবেশ যিসকলে নির্মাণ করেছিল সেই সকলে নিজের দায়িত্বও নলয়। মই বিশ্বাস করো শিক্ষা স্বাস্থ্য রাজ্য সরকারের দায়িত্ব, শিক্ষা আর স্বাস্থ্যর বিকাশ, শিক্ষা আর স্বাস্থ্যক জনসাধারণের দুয়ার মুখলে লওয়ার প্রাইমারি রেসপন্সিবিলিটি মৌলিক দায়িত্ব এখন সরকারের উপর ন্যস্ত হয়ে থাকে। স্বাধীনতার পিছতে বিদ্যালয় মহাবিদ্যালয় স্থাপন করার দায়িত্ব সরকারে লব লাগিছিল, সরকারে লওয়ার প্রয়োজনীয়তা আছে, আর সরকারে সেই দায়িত্ব লব নোৱাৰা বাবে আজি দিনটোত বারে বারে প্রাদেশিকৃত করার পিছতো আজি দিনটোত আরো 20-25 হাজার শিক্ষকে করবাত নহয় করবাত চকুত দুচকুল পানি চকুত লৈ আজির এই অনুষ্ঠান তেখেত সকলে কোনোবা এটা টিভির সন্মুখত বহি চাই আছে। তেওঁলোকে আশা করে আছে যে শিক্ষামন্ত্রীয়ে কবাত আমার বিষয়ে দুআষার কয় নেকি। এ আমার বাবে আনন্দর বাতরি নহয়, এজন রাজনীতি করা ব্যক্তি হিসাবে কারোবা কারোবাক সহায় করে নিজের মাজত নিজের বুকুতে যে ময়ে মানুষের ভগবান তেনেকুৱাটা কৃত্রিম আনন্দ মানুষে লাভ করিব পারে। কিন্তু এই দৃশ্যব চাই বা চার যে করুণ দৃশ্য সেই দৃশ্য আমি সৃষ্টি করা নহয়, আমার পূর্বজ সকলে যিসকলে রাজনীতি করার নামত নিজের দায়িত্বের বহু আঁতরি গৈছিল তেখেত সকলে এই সমস্যাবিলাক আমার সন্মুখত দি থৈ গৈছে। 2011 চনত মই শিক্ষামন্ত্রীর দায়িত্ব লৈছিল, মই সংকল্প লৈছিল যে অসমত শিক্ষা আর শিক্ষক নিযুক্তিত গুণগত পরিবর্তন হব লাগে, সরকারে নিজের দায়িত্ব পালন করিব লাগে। বিদ্যালয় সরকারে পাতিব, মহাবিদ্যালয় সরকারে পাতিব, বিশ্ববিদ্যালয় সরকারে পাতিব, আর প্রথম দিনটোর পরাই শিক্ষক সকলে নিজের মর্যাদা পাব, দরমাহার কারণে কোনো রাজনীতি করা ব্যক্তির ভরি চুব নালাগিব। এক দীঘলিয়া সময়ের পিছত লাহে লাহে আমি সেই সন্তুলন বা ব্যালেন্সিং সিচুয়েশন ইয়াত আজি আমি উপস্থিত হয়েছো। হয়তো আরো এটা বছরের পিছত প্রাদেশিকৃত করবলগিয়া শিক্ষক নোহা হব, আর সরকারে নিজের দায়িত্বরে বিদ্যালয় মহাবিদ্যালয় প্রতিষ্ঠার কামত পূর্ণ উদ্যমে নামি পড়ব। মই অসমর রাইজক বিশেষ মই কম উৎসাহী রাইজক যিসকলে এই বিদ্যালয়বোৰ প্রতিষ্ঠা করে তেখেতসকলক এই মঞ্চর পৰাই মই অত্যন্ত বিনম্রতাৰে সৈতে অনুরোধ করিম যে আপনালোকে আর কলেজ নুখুলিব, আপনালোকে স্কুল নুখুলিব, আপনালোকর অঞ্চলত যদি স্কুল আর কলেজ লাগে সরকারক মাত্র এখন আবেদন করিব, আপনালোকর অঞ্চলত গৈ কলেজ আর স্কুল আমি খুলি দিই। মানুষক আরো জীবনটোর বাবে মানুষের জীবনক লৈ মানুষের যৌবনের মৌলিক সময়খিনি অপব্যয় হবলৈ দিয়া উচিত নহয়, মই গৌরব নকরো। কিন্তু 2011 চনেরপরা মই তিনবার সেগা চুরুকাকৈ শিক্ষামন্ত্রীর দায়িত্ব লৈছিল, কিন্তু মূল কার্যকাল কেটা বাদ দি এই সময়সাত যিমান কেজন শিক্ষামন্ত্রী আহিলে, শিক্ষা বিভাগের বিষয়া কর্মচারী আহিলে, কোনেও এখন বিদ্যালয় প্রাদেশিকৃত করিব নোৱাৰিলে 10 বছর। কিয় নোৱাৰিলে? কারণ ইয়ার বাবে অযুত প্রচেষ্টা লাগে। আমার মাজত
যেতিয়া নিযুক্তিৰ কথা আহে যি সকলে উপযুক্ত নহয় তেওঁলোকৰ নাম কৰবাৰ পৰা কৰবাত আহিব তেওঁলোকৰ নাম বাদ দি পাবলগীয়া শিক্ষকখিনিৰ হাতত যেতিয়া নিযুক্তি পত্ৰ উঠাই দিয়াৰ প্ৰয়াস আৰু প্ৰচেষ্টা চলে তাত এটা পলিটিকেল কষ্ট থাকে মানুহে বেয়া পায় মানুহে সমালোচনা কৰে টকাৰ অভাৱ নহয় কিন্তু দৃঢ় সিদ্ধান্ত লোৱাৰ প্ৰয়োজনীয়তা থাকে আৰু সেই প্ৰয়োজনীয়তাখিনিক স্বীকাৰ কৰিবৰ বাবে কৰবাত নহয় কৰবাত ৰাজনীতি কৰা ব্যক্তিসকলে তাক বিশ্বাস নকৰে আমি স্থিতা অৱস্থাক বিশ্বাস কৰোঁ ঠিক আছে যেনেকৈ চলিছিল আৰু এটা বছৰ মই পাৰ কৰাই দিওঁ কিন্তু মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আজি আমি সেই স্থিতাৱস্থাৰ পৰিৱৰ্তে আমি এই সমাজখনক ন্যায় দিয়াৰ বাবে প্ৰচেষ্টা কৰিছোঁ মই ভাবোঁ প্ৰাদেশিকৰণৰ এই অনুষ্ঠানবিলাক সোনকালে শেষ হৈ যাওক শিক্ষা বিভাগত নতুন দিনৰ সৃষ্টি হওক আজি এই মঞ্চৰ পৰাই মই পুনৰ এবাৰ 2006 চনৰ পিছত যিসকলে বিদ্যালয় মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছে তেখেতসকলক মই বিনম্ৰতাৰে সৈতে আহ্বান জনাম যে আপোনালোকৰ বিদ্যালয় মহাবিদ্যালয়বোৰ আপোনালোকে ব্যক্তিগত খণ্ডত ৰাখি দিয়ক চৰকাৰৰ দুৱাৰদলিত প্ৰাদেশিকৰণৰ বাবে আৰু আহিব নালাগে কাৰণ এই ব্যৱস্থাক কৰবাত নহয় কৰবাত আমি অন্ত পেলাব খুজিছোঁ মই জানো আজি প্ৰাদেশিকৃত কৰাৰ পিছতো আমাৰ সন্মুখত কেইবাটাও সমস্যা আছে ভকেচনেল টিচাৰৰ সমস্যা আছে 104খন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমস্যা আছে 22 কোটত নাম নথকা কিছু শিক্ষকৰ সমস্যা আছে এষ্টাব্লিছমেণ্ট ঠিক থকাৰ পিছতো ইছু ডেটক লৈ কিছু শিক্ষকৰ সমস্যা আছে আপোনালোকে আমাক সময় দিয়ক মই নিশ্চিতভাৱে আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে প্ৰতিজন যোগ্য শিক্ষকক প্ৰাদেশিকৃত কৰাৰ দায়িত্ব আমি নিষ্ঠাৰে সৈতে পালন কৰিম অহা 10-15 দিনৰ ভিতৰত আমি চেষ্টা কৰিম নিৰ্বাচনী আয়োগে যদি দিন ঘোষণা নকৰে আৰু অন্তত 5000 শিক্ষকক আমি প্ৰাদেশিকৰণৰ বাবে আগুৱাই লৈ যোৱাৰ কিন্তু মোৰ বিনম্ৰতাৰে মই বাৰে বাৰে অনুৰোধ কৰিম আৰু যাতে আমি জাতিটোক সমস্যা দি থৈ নাযাওঁ আৰু যাতে আমি বিদ্যালয় নুখোলো চৰকাৰে দায়িত্ব ল'ব 1 কিলোমিটাৰত 1খন প্ৰাথমিক বিদ্যালয় 5 কিলোমিটাৰত 1খন হাইস্কুল 3 কিলোমিটাৰত 1খন এমি স্কুল আৰু প্ৰত্যেকটো ডেভেলপমেণ্ট ব্লকত 1খনকৈ চৰকাৰী কলেজ আৰু প্ৰত্যেকখন জিলাত 1খনকৈ ইউনিভাৰ্চিটি আমি একো কৰিব নালাগে কাৰণ অসমৰ নৱপ্ৰজন্মক জ্ঞান আৰু প্ৰজ্ঞাৰে আলোকিত কৰাৰ দায়িত্ব চৰকাৰৰ চৰকাৰক মানুহে ভোট দিয়ে এইকাৰণে যে আইন শৃংখলা ঠিকে থাকক বিপদৰ সময়ত ডক্টৰ আহক পঢ়াবলৈ শিক্ষক দিয়ক এয়া চৰকাৰৰ দায়িত্ব চৰকাৰৰ মৌলিক দায়িত্ব এই দায়িত্ব পালন কৰিবলৈ আপোনালোকে আমাক সুযোগ দিয়ক মই হলো মোৰ পিছত যিসকলে ৰাজনীতি কৰিব আহিব তেওঁলোকক সুযোগ দিয়ক যাতে তেওঁলোকে তেওঁলোকৰ দায়িত্ব পালন কৰিব পাৰে আজি আমি টেট পাছ কৰি উত্তীৰ্ণ হোৱা 13,217গৰাকী প্ৰাৰ্থীকো আমি ইয়াত নিযুক্তি পত্ৰ ল'বলৈ নিমন্ত্ৰণ জনাইছোঁ মই তেওঁলোকক অনুৰোধ কৰিম চাৰিওফালে থকা আপোনালোকতকৈ বয়সত বহুত ডাঙৰ শিক্ষকসকলৰ ফালে এবাৰ চকুকেইটা ঘূৰাই চাওক অসমত শিক্ষক হোৱা কিমান কষ্ট আছিল আৰু শিক্ষক হৈ প্ৰাদেশিকৃত হোৱা আৰু প্ৰাদেশিকৃত হৈ দৰমহা লোৱা মই ভাবো এভাৰেষ্টৰ শৃংগত উঠাতকৈ কম কষ্ট নাছিল কিন্তু তাৰ পৰিৱৰ্তে আজি আমাৰ টেট উত্তীৰ্ণ কৰা শিক্ষকসকলে এটা নতুন জীৱন পাব
প্রথম দিনার প্রায় দরমহা নিযুক্তির নামত কোনেও কব নয় ইয়াত থিয় হয় কোনোবাই এটকা কোনোবাই পাঁচ পয়সা হাতত লৈছে বলে কেতিয়াবা কেতিয়াবা প্রতিদিনে লিখে বহুত কিবা কিবি খেলেমেলি হয়ে গৈছে সেয়া তেওঁলোকৰ মোৰ প্ৰতি থকা মৰম আৰু চেনেহ তার বাদে একো নহয় মোক বহুত ভাল পায় সেইকাৰণে মাজে মাজে লিখে কিন্তু কোনোবা তেওঁ শিক্ষকে কব পাৰিব নেকি কবা খেলিমেলি হৈছে নেকি নাই হোৱা যদি এটা হাত চাপৰি বজাই দিয়ক মই ভাবো এই হাত চাপৰিটোৱে যিসকলৰ মনত সন্দেহৰ সৃষ্টি কৰে তেওঁলোকক এটা বাৰ্তা দিব যে শিক্ষা বিভাগ পৰিৱৰ্তন হৈছে।